তেওঁৰ পিছত পুনৰ স্বাগতম জনাইছো। কৰ্তব্যৰত চিকিৎসক আৰু ৰোগীৰ মাজত খণ্ডযুদ্ধ, ৰোগীৰ কাকুতি মিনুতে চিকিৎসক নাচুৰবান্দা। চিকিৎসকে কৈছে এতিয়া ইমাৰজেঞ্চিত ৰোগী চোৱাৰ সময়, ৰোগীয়ে নামানে। যুৱতী চিকিৎসকগৰাকীয়ে আনকি কাক অভিযোগ দিয়ে দিয়ক বুলিও দমভালি মাৰিছে। ছ'চিয়েল মিডিয়াত টোলপাৰ লগোৱা এই ভিডিঅ' ডিগবৈ অসামৰিক চিকিৎসালয়ৰ চক্ৰৱৰ্তী উপাধিৰ চিকিৎসকগৰাকী আৰু ৰোগীৰ মাজৰ এই তৰ্কযুদ্ধক লৈ ব্যাপক আলোচনা এতিয়া একাংশৰ মাজত। একাংশই চিকিৎসকগৰাকীকে দোষ দিছে, প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে বিভিন্ন দল সংগঠনেও। কিছুদিনৰ পূৰ্বে যোৰহাট চিকিৎসা মহাবিদ্যালয় হস্পিটেলত ঘটিছিল তেনে ঘটনা। এজন কনিষ্ঠ চিকিৎসকে এগৰাকী মহিলাক দুৰ্ব্যৱহাৰ কৰাৰ ভিডিঅ' প্ৰকাশ পোৱাৰ পাছতে সৰ্বত্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিল। আৰু এইবাৰ ডিগবৈ অসামৰিক চিকিৎসালয়ত ৰোগী আৰু চিকিৎসকৰ মাজত পুনৰ তৰ্ক বিতৰ্কৰ ভিডিঅ' ভাইৰেল হৈছে। অৱশ্যে এই তৰ্ক বিতৰ্কৰ সূত্ৰপাত কোনে কৰিছিল সেয়া স্পষ্ট নহয়। কিন্তু সেইটো প্ৰব্লেম আপুনি চাই দিব লাগে ন, মোৰ গা বেছি বেয়া কাৰণে এতিয়া আহিছোঁ দেখাবলৈ। মোৰতো এতিয়া ৱৰ্কিং চাওক, মোৰ দিনত আহিবলৈ প্ৰব্লেম হৈ যায়। সেইটো মোক এক্সকিউজ দি লাভ নাই, এইটো তুমি অপিডি যোনটো কেছ হয় অপিডি দেখাব লাগিব। দিনত গোটেই দিন বেডত আছো, আজি আহিব পৰা নাই, এতিয়া গধূলি আহিছো দেখাবলৈ। সেইটোতো ডিনাই কৰিব নোৱাৰে ন, পেচেণ্ট এজন যেতিয়া আহিছে দেখাবলৈ। অপিডি কেছ আমি এতিয়া নাচাওঁ, সেইটো কেছ সেইটো কৈ আছো মই। অপিডি কেছ আমি এতিয়া নাচাওঁ, কিবা ইমাৰজেঞ্চি এক্সিডেণ্ট কেছ আহিলে আমি এনেকে লৰাই কৰাক চাই দিওঁ। যোনটো ডিগবৈ অসামৰিক চিকিৎসালয়লৈ এগৰাকী ৰোগী দেখাবলৈ যোৱাত উক্ত দিনা যিগৰাকী চিকিৎসক আছিলে তেখেতৰ ৰোগীগৰাকীক চাবলৈ অমান্তি হোৱা এটা ভিডিঅ' আমি ইতিমধ্যে ছ'চিয়েল মিডিয়াত ভাইৰেল হৈছে, সবতে গোটেই চৰ্চা হৈছে। গতিকে উক্ত ভিডিঅ'টিক লৈ আমি কৃষকমুক্তি সংগ্ৰাম সমিতিৰ তৰফৰ পৰা, তিনিচুকীয়া জিলা সমিতিৰ তৰফৰ পৰা গৰিহণা দিছোঁ। এগৰাকী ৰোগীক চাবলৈকে চৰকাৰে দৰমহা দি ৰাখিছে এগৰাকী চিকিৎসক, তেতিয়াহ'লে সেই চিকিৎসকে যদি কিছুমান অজুহাত দেখাই পিনে মই এতিয়া চাব নোৱাৰোঁ, অ' পি ডি এতিয়া আমি চাব নোৱাৰোঁ। অসম বিভাগৰ যি স্বাস্থ্য বিভাগ আছে, চিকিৎসা বিভাগৰ যিটো দুৰ্নীতি চলি আছে, চিকিৎসা বিভাগত যিবিলাক হৈ আছে তাৰ আচলতে চৰু বুদঙাই দিছে। আমি উক্ত ঘটনাক গৰিহণা দিছোঁ, লগতে অসম চৰকাৰৰ স্বাস্থ্য বিভাগৰ যুটীয়া সঞ্চালকলৈ আমি এটি কৃষক মুক্তি সংগ্ৰাম সমিতিৰ তৰফৰ পৰা এটি তদন্ত দাবী কৰিছোঁ।